নমস্কাৰ বন্ধুসকল, মই দিবগৰ এপ্লিকেশ্যন এপ্লাই ইন ফুল আপোনালোকক স্বাগতম জনাই আজি আমি আৰম্ভ কৰিবলৈ লৈছোঁ যে আছাম পুলিচৰ ৰিকুৱাৰমেণ্ট দিয়াৰ কথা আছিল 5628 পোষ্টাৰে যি জেইল ৱাৰ্ডাৰ আছে, এই ৱাৰ্ডাৰ পদৰ বাবে যি আচলতে 135টা পোষ্ট আছিল তাৰে বাবে যি অনলাইন এডভাৰ্টাইজমেণ্ট আছে, এডভাৰ্টাইজমেণ্ট ইতিমধ্যে আছাম পুলিচৰ যি ৱেবছাইট আছে ৱেবছাইটত আপোনালোকক উপলব্ধ কৰাই দিয়া হৈছে, আৰু লগতে যি অনলাইন এপ্লিকেশ্যন ডেট আছে অনলাইন এপ্লিকেশ্যন ডেটো ঘোষণা কৰা হৈছে। গতিকে আমি সকলোবোৰ মিলাই আমি এই ভিডিঅ'টো আজি আপোনালোকৰ বাবে বনাম বুলি ভাবিছোঁ। লগতে আপোনালোকৰ যি অনলাইন এপ্লিকেশ্যন কেনেদৰে এপ্লাই কৰিব লাগে বা কেনেধৰণৰ তাত ডকুমেণ্টৰ প্ৰয়োজন হ'ব বা কি কি কৰিব লাগিব, এই সকলোখিনি মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দিবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে আজিৰ এই ভিডিঅ'টো চাই থাকিব, আৰু যদিহে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব, যাতে এনেধৰণৰ ভিডিঅ'বোৰ মোৰ সকলোতকৈ সোনকালে মোৰ আগত আপোনালোকে পাব পাৰে। গতিকে ইয়াৰ বাবে আপোনালোকক দেখুৱাইছোঁ ইয়াৰ যি ৰিকুৱাৰমেণ্ট অফ 135 পোষ্ট জেইল ৱাৰ্ডাৰ ইন আছাম প্ৰিজন ডিপাৰ্টমেণ্ট। আছাম প্ৰিজন ডিপাৰ্টমেণ্টৰ যি 135 পোষ্টন জেইল ৱাৰ্ডাৰ আছিল তাৰ বাবে আচলতে এডভাৰ্টাইজমেণ্ট আৰু অনলাইন এপ্লিকেশ্যনৰ ডেট ইতিমধ্যে ধাৰ্য কৰা হৈছে। গতিকে আমি ইয়াক আপোনালোকক মই দেখুৱাই দিছোঁ যে ইয়াৰ যি অনলাইন এপ্লিকেশ্যন আপোনালোকৰ 8 এপ্ৰিল 2018 এক দুপৰীয়া 1 বজাৰ পৰা আপোনালোকৰ খোলা আচলতে খোলা দিয়া হ'ব। গতিকে ইয়াৰ যি অনলাইন এপ্লিকেশ্যন কেনেদৰে আপোনালোকে এপ্লাই কৰিব লাগে সেই কথা মই আপোনাক সেই ভিডিঅ' মই আপোনালোকক কালিৰ পৰা 8 তাৰিখে আপোনালোকক এভেইলেবল কৰাই দিম। লগতে আপোনালোকৰ যি অফিচিয়েল এডভাৰ্টাইজমেণ্ট আছে এডভাৰ্টাইজমেণ্টতো আমি এবাৰ চকু পূৰাই চাওঁ। গতিকে ইয়াৰ যি এডভাৰ্টাইজমেণ্ট ফৰ ৰিকুৱাৰমেণ্ট অফ জেইল ৱাৰ্ডাৰ ইন প্ৰিজন ডিপাৰ্টমেণ্ট, প্ৰিজন ডিপাৰ্টমেণ্টৰ যি আচলতে 135 পোষ্ট আছিল তাৰ পে' বেণ্ড হৈছে 14,000ৰ পৰা 49,000লৈকে। ইয়াৰ যি গ্ৰেড পে' হৈছে 5,000 টকা আচলতে আপোনালোকৰ গ্ৰেড পে' পাৰ মান্থ হ'ব। আৰু ইয়াৰ বাবে যি ফিজিকেল টেষ্ট বা ৰিটেন টেষ্টৰ যি আপোনালোকৰ ডেট হ'ব সেইটো আপোনালোকৰ আছাম পুলিচৰ যি ৱেবছাইট আছে ৱেবছাইটত পাছত আপোনালোকে পাই যাব। সদ্যহতে এতিয়া আপোনালোকৰ যি অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট কৰা আৰু ইয়াৰ যি এণ্ডিং ডেট আছে সেই ডেটেই বৰ্তমান ঘোষণা কৰা হৈছে। ইয়াৰ যি অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট ডেট 8 এপ্ৰিল 2018 আৰু ইয়াৰ যি অনলাইন এপ্লিকেশ্যন ক্লোজ ডেট হৈছে 8 মে 2018ৰ ভিতৰত আপোনালোকে অনলাইন এপ্লিকেশ্যন এপ্লাই কৰিব লাগিব। ইয়াৰ যি পোষ্ট কেটেগৰি ৱাইজ ডিভাইড কৰা আছে সেই বিষয়ে আপোনালোকক কৈ দিছোঁ। ইয়াৰ যি আনৰিজাৰ্ভ পোষ্ট আছে আনৰিজাৰ্ভ পোষ্টত মেল কেণ্ডিডেটৰ বাবে আছে 116টা পদ আৰু ফিমেল কেণ্ডিডেটৰ বাবে আছে 11টা পদ, আৰু এছ টিৰ বাবে আছে মেল কেণ্ডিডেট এছ টি হিলছৰ বাবে আছে মেল কেণ্ডিডেটৰ 8টা পদ আৰু ফিমেল কেণ্ডিডেটৰ ইয়াত কোনো ধৰণৰ পদ নাই। ইয়াৰ যি OBC MOBC SC ST প্লেইনছৰ যি সকল কেণ্ডিডেট আছে তেওঁলোকে আচলতে আপোনালোকৰ যি আনৰিজাৰ্ভ পদ আছে ইয়াৰ ইয়াতে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে আপোনালোকৰ ইলিজিবিলিটি ক্ৰিটিকা হ'ব লাগিব, নেচনেলিটি হ'ব লাগিব, আপোনালোকৰ ইণ্ডিয়াত বসবাস কৰি থকা হ'ব লাগিব, ইয়াৰ ভিতৰত অৰ্ডিনাৰী ৰেচিডেণ্ট আছামৰ হ'ব লাগিব। ইয়াৰ বাবে আপোনালোকৰ এজ লিমিট হ'ব লাগিব 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত 1 জানুৱাৰী 2018লৈকে। গতিকে আপোনালোকে 1 জানুৱাৰী 2000ৰ পিছত আৰু 1 জানুৱাৰী 1980ৰ আগত আপোনালোকৰ জন্মগ্ৰহণ কৰা হ'ব লাগিব। ইয়াৰ যি SC ST প্লেইনছ ST হিলছৰ বাবে 5 বছৰৰ এক্সিলেকশ্যন ধৰি দিয়া হৈছে। গতিকে চৰি আপোনালোকৰ যি মানে SC-ৰ কাৰণে ধৰি দিয়া হৈছে 5 বছৰৰ আপোনালোকৰ এক্সিলেকশ্যন ধৰি দিয়া হৈছে, আৰু ইয়াৰ বাবে আপাৰ এজ লিমিট উইল বি ৰিলেক্সেড বাই 5 ইয়াৰ্ছ ইন ৰেচপেক্ট কেণ্ডিডেটছ বিলং টু SC ST প্লেইনছ আৰু ST হিলছ আৰু ST প্লেইনছৰ বাবে যি 5 বছৰৰ আপাৰ এজ লিমিট ধৰি দিয়া হৈছে, আৰু লগতে OBC-ৰ বাবে 2 ইয়াৰ্ছৰ এজ লিমিট আপোনালোকৰ আচলতে এক্সিলেকশ্যন দিয়া হৈছে। গতিকে ইয়াৰ পিছত আপোনালোকৰ হ'ব লাগিব আপোনালোকে যিয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব HSLC বা অথবা মেট্ৰিক পাছ হ'ব লাগিব, আৰু কেণ্ডিডেটছ শ্বুড প্ৰচিডিউৰ আণ্ডাৰটেকিং নো অফ বাইচাইক্লিং, আপোনালোকে বাইচাইকেল মানে চাইকেল চলাব জানিব লাগিব, আৰু ইয়াৰ বাবে ফিমেল কেণ্ডিডেটছৰ বাবে হ'ব লাগিব আপোনালোকে 8 পাছ কৰা হ'ব লাগিব, লগতে আপোনালোকৰ গভৰ্ণমেণ্ট কোনো গভৰ্ণমেণ্ট স্কুলৰ পৰা আপোনালোকে বা গভৰ্ণমেণ্ট স্কুলৰ পৰা আপোনালোকে ক্লাছ 8 পাছ কৰা হ'ব লাগিব। ইয়াৰ যি ফিজিকেল ষ্টেণ্ডাৰ্ড আছে জেনেৰেল OBC MOBC SC-ৰ কাৰণে মেল কেণ্ডিডেটৰ বাবে হৈছে 162.5 চেণ্টিমিটাৰ আৰু ফিমেল কেণ্ডিডেটৰ বাবে হৈছে 144.5 চেণ্টিমিটাৰ আপোনালোকৰ হাইট হ'ব লাগিব, আৰু ST আৰু ST হিলছ আৰু ST প্লেইনছৰ বাবে 160 মেল কেণ্ডিডেটৰ বাবে হাইট হ'ব লাগিব আৰু 142 ফিমেল কেণ্ডিডেটৰ বাবে হাইট হ'ব লাগিব। ইয়াৰ যি চেষ্ট আছে অনলি ফৰ মেন কেণ্ডিডেটছ চাৰ্কুমেণ্টছ মেজাৰিং নট লেছ দেন 81 হুৱেন এক্সিলেণ্ট, গতিকে আপোনালোকৰ যি চেষ্ট আছে চেষ্ট আপোনাৰ মেল কেণ্ডিডেটৰ বাবে 81ৰ কম হ'ব নালাগিব, আৰু আপোনালোকৰ ফাৰ্ষ্ট 5 চেণ্টিমিটাৰ আপোনালোকে ফুলাব পৰা হ'ব লাগিব। ইয়াৰ মেডিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আছে আৰু বহুতখিনি টেষ্ট আছে, গতিকে আপোনালোকে যি ফিজিকেল টেষ্ট আছে ফিজিকেল টেষ্টখিনিৰ বিষয়ে মই আপোনালোকক পাছত জনাই দিম। আৰু ইয়াৰ বাবে কেনেদৰে এপ্লাই কৰিব লাগিব এপ্লিকেণ্টসকলে আপোনালোকে www.assampolice.gov.in যাই আপোনালোকে যি অনলাইন এপ্লিকেশ্যন আছে অনলাইন এপ্লিকেশ্যন এপ্লাই কৰিব পাৰিব। ইয়াৰ বাবে আপোনালোকক
আপোনালোকৰ যি ইনকমপ্লিট অব্লিক ডিফেক্টিভ যদি এপ্লিকেশ্যন থাকে তেনেহ'লে সেইটো ৰিজেক্ট কৰা হ'ব। গতিকে আপোনালোকে যদি আধা অনলাইন এপ্লিকেশ্যন কৰে বা আপোনালোকৰ যদি কোনো ধৰণৰ ভুল তথ্য তাত দিয়ে তেনেহ'লে আপোনালোকৰ যি অনলাইন এপ্লিকেশ্যন আছে অনলাইন এপ্লিকেশ্যনখন আপোনালোকৰ ৰিজেক্ট হ'ব পাৰে। ইয়াৰ বাবে ইলিজিবিলিটি চাৰ্টিফিকাৰ বিষয়ে আপোনালোকে ওপৰত যি কৈ আহিলোঁ সেইখিনি আপোনালোকে ফ'ল' কৰিব লাগিব। ইয়াৰ বাবে আপোনালোকক HSLC এক্সামিনেশ্যনৰ যি চাৰ্টিফিকেট দেখুৱাব লাগিব। ফিমেল কেণ্ডিডেট হু হেভ নট পাছ HSLC ইকুইভেলেণ্ট এক্সামিনেশ্যন দে চাৰ্টিফিকেট অফ ক্লাছ 8 অৰ ইকুইভেলেণ্ট পাছ। আপোনালোকে যদি ফিমেল কেণ্ডিডেটে HSLC পাছ কৰা নাই তেনেহ'লে আপোনালোকে ক্লাছ 8 পাছ কৰা আপোনাৰ চাৰ্টিফিকেট দিব লাগিব, মাৰ্কশ্বিট দিব লাগিব, HSLCৰ চাৰ্টিফিকেট অফ এডিশ্যনেল কোৱালিফিকেশ্যন ছাচ এজ ডিপ্ল'মা ফ্ৰম ITI অৰ আদাৰ ৰিকগনাইজ ইউনিভাৰ্চিটি অথবা ইনষ্টিটিউটৰ পৰা যি আছে আপোনালোকৰ ডিপ্ল'মা যদি এডিশ্যনেল চাৰ্টিফিকেট আছে তেনেহ'লে তেতিয়া আপোনালোকে দেখুৱাব লাগিব। আপোনালোকে যদি কাষ্ট হয় তেনেহ'লে আপোনালোকে কাষ্ট চাৰ্টিফিকেট দেখুৱাব লাগিব। চাৰ্টিফিকেট অফ আপোনালোকৰ স্পৰ্টছ আছে বা গেমছৰ যদি কিবা চাৰ্টিফিকেট আছে সেইবিলাক দেখুৱাব লাগিব। হোমগাৰ্ড বা চাৰ্টিফিকেট অফ NCC যদিহে আপোনালোকৰ হেমগাৰ্ডৰ এক্সপিৰিয়েঞ্চ আছে অথবা NCC চাৰ্টিফিকেট আছে সেইও আপোনালোকে দেখুৱাব লাগিব। এনেধৰণৰ আপোনালোকৰ যিখিনি বস্তু দিয়া আছে আপোনালোকে এডভাৰ্টাইজমেণ্টটো লিংক মই ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা চাই আপোনালোকে পঢ়ি চাব পাৰিব। ইয়াৰ বাবে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আছে, ফিজিকেল এফিচিয়েঞ্চি টেষ্ট আছে। ইয়াৰ বাবে ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ বাবে আপোনালোকৰ মেল কেণ্ডিডেটৰ বাবে 1600 মিটাৰৰ যি ৰাণ হ'ব আৰু ৰেচ হ'ব, আৰু ফিমেল কেণ্ডিডেটৰ বাবে 1200 মিটাৰ ৰেচ হ'ব। ইয়াৰ বাবে যি ষ্টেণ্ডাৰ্ড আছে ষ্টেণ্ডাৰ্ডখিনি মই এবাৰ পঢ়ি দিছোঁ। আপোনালোকে 6 মিনিট 30 ছেকেণ্ডৰ পৰা 6 মিনিট 11 ছেকেণ্ডৰ ভিতৰত যদি আপোনালোকে কমপ্লিট কৰে 1600 মিটাৰ তেনেহ'লে 8 মাৰ্ক পাব। 6 মিনিট 10 ছেকেণ্ডৰ পৰা 6 মিনিট 1 ছেকেণ্ডৰ ভিতৰত কমপ্লিট কৰিলে 8.5 মাৰ্ক পাব। 6 মিনিটৰ পৰা 5 মিনিট 1 ছেকেণ্ডৰ ভিতৰত কমপ্লিট কৰিলে 9 মাৰ্ক পাব। 5 মিনিট 50 ছেকেণ্ডৰ পৰা 5 মিনিট 41 ছেকেণ্ডৰ ভিতৰত কমপ্লিট কৰিলে 9.5 মাৰ্ক পাব। 5 মিনিট 40 ছেকেণ্ডৰ পৰা 5 মিনিট 31 ছেকেণ্ডৰ ভিতৰত পাছ কৰিলে 10 মাৰ্ক পাব। 5 মিনিট 30ৰ পৰা 5 মিনিট 21 ছেকেণ্ডৰ ভিতৰত পাছ কৰিলে 10.5 মাৰ্ক পাব। 5 মিনিট 20 ছেকেণ্ডৰ পৰা 5 মিনিট 16 ছেকেণ্ডত পাছ কৰিলে 11 মাৰ্ক পাব। 5 মিনিট 15 ছেকেণ্ডৰ পৰা 5 মিনিট 11 ছেকেণ্ডত পাছ কৰিলে 12 মাৰ্ক পাব। 5 মিনিট 10 ছেকেণ্ডৰ পৰা 5 মিনিট 6 ছেকেণ্ডত পাছ কৰিলে 13 মাৰ্ক পাব। 5 মিনিট 5 ছেকেণ্ডৰ পৰা 5 মিনিট 1 ছেকেণ্ডত যদি আপোনালোকে কমপ্লিট কৰে তেনেহ'লে 14 মাৰ্ক পাব। আৰু 5 মিনিটতকৈ যদি কম সময়ত আপোনালোকে পাছ কৰিব পাৰে তেনেহ'লে আপোনালোকে পুনৰ 15 মাৰ্কৰ ভিতৰত 15 মাৰ্কৰ পাব। ইয়াৰ বাবে 1200 মিটাৰৰ যি ৰেচ আছে ফিমেল কেণ্ডিডেটৰ বাবে সেইসকলৰ বাবে ছেম আচলতে মাৰ্ক ধৰি দিয়া হৈছে, আপোনালোকে সেইটো চাই ল'ব পাৰিব। ইয়াৰ পিছত আহিলে ৰিটেন টেষ্ট। ৰিটেন টেষ্টৰ বাবে আপোনালোকক লাগিব জেনেৰেল ইংলিছ লাগিব 10 মাৰ্কৰ থাকিব, এলিমেণ্টেৰী এৰিথমেটিক থাকিব 10 মাৰ্কৰ, জেনেৰেল ছায়েন্স থাকিব 10 মাৰ্কৰ, লজিক ৰিজনিং মেটেৰিয়েল এবিলিটি থাকিব 10 মাৰ্কৰ, ইণ্ডিয়ান হিষ্টৰী কালচাৰ ইণ্ডিয়ান নেশ্যনেল মুভমেণ্টৰ ওপৰত থাকিব 10 মাৰ্কছ, আছাম হিষ্টৰী জিঅ'গ্ৰাফী পলিটিক ইকনমিৰ ওপৰত থাকিব 15 মাৰ্ক, আৰু জেনেৰেল এৱাৰনেছ জেনেৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ্ছৰ মাজত থাকিব 10 মাৰ্ক। টুটেল আপোনালোকৰ হ'ব 75 মাৰ্কছ। আপোনালোকৰ NCC যদি সেই বি চাৰ্টিফিকেট আছে বা চি চাৰ্টিফিকেট আছে তেনেহ'লে বি চাৰ্টিফিকেটত আপুনি পাব 2 মাৰ্ক আৰু চি চাৰ্টিফিকেটত পাব আপোনালোকে 3 মাৰ্ক, গতিকে ইয়াত মেক্সিমাম থাকিব 5 মাৰ্ক। গতিকে আপোনালোকৰ যি ইণ্টাৰনেশ্যনেল যে বহিৰ যদি আপোনালোকৰ চাৰ্টিফিকেট আছে অলিম্পিকছ বা তেনেকুৱা ধৰণৰ যদি আপোনালোকৰ চাৰ্টিফিকেট আছে তেনেহ'লে আপোনালোকে পাব 4 মাৰ্ক। নেশ্যনেল লেভেলৰ যদি আপোনালোকৰ চাৰ্টিফিকেট আছে তেনেহ'লে আপুনি পাব 3 মাৰ্ক। ষ্টেট লেভেলৰ চাৰ্টিফিকেট থাকিলে আপোনালোকৰ পাব 2 মাৰ্ক। আৰু যদি সেই হোমগাৰ্ড অথবা হোমগাৰ্ডত যদিহে আপুনি 1 বছৰতকৈ 1 বছৰতকৈ যদি বেছি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে তাত পাব আপুনি 2 মাৰ্ক। হোমগাৰ্ডৰ হু হেভ কমপ্লিটেড এডভান্স ট্ৰেইনিং ইন ছাৰ্ভ ফৰ মোৰ দেন 1 ইয়াৰ, আপোনালোকে যদি এডভান্স ট্ৰেইনিং পাছ কৰি আহে হোমগাৰ্ডৰ পৰা তেনেহ'লে আপুনি পাব 3 মাৰ্ক। কেণ্ডিডেটছ হু হেভ পাছিং চাৰ্টিফিকেট কোৰ্চ মোৰ দেন 1 ইয়াৰ অন হেণ্ডক্ৰাফ্ট ৱেভিং এণ্ড টেইলৰ্ছ, গতিকে আপোনালোকে তাত পাব 2 মাৰ্ক। ডিপ্ল'মা কোৰ্চ যদি থাকে আপোনালোকৰ হেণ্ডক্ৰাফ্ট ৱেভিং আৰু টেইলৰ্ছৰ ভিতৰত তেনেহ'লে আপোনালোকে 3 মাৰ্ক পাব। এক্সাৰ্ভিছ মানে পাব 2 মাৰ্ক। আৰু যদিহে আপোনালোকৰ কম্পিউটাৰ আছে তেনেহ'লে আপোনালোকৰ যদি কম্পিউটাৰৰ 2 মাৰ্কৰ যদি 2 বছৰতকৈ যদি বেছি ইয়াৰ বছৰৰ যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে 5 মাৰ্কছ পাব। 1 ইয়াৰ ফাৰ্ষ্ট 1 বছৰত থাকিলে আপোনালোকে 4 মাৰ্ক পাব, 6 মাহত থাকিলে 3 মাৰ্ক পাব, আৰু 3 মাহতকৈ কম থাকিলে বা 3 মাহ অথবা 12 সপ্তাহ থাকিলে আপোনালোকে পাব ইয়াত 2 মাৰ্ক পাব। গতিকে ইয়াৰ যি মাৰ্কছ অফ একাডেমিক এক্সেলেণ্ট এক্সেলেণ্টৰ যি 5 নম্বৰ থাকিব ইয়াৰ 30% আপোনালোকে ক্লাছ 8 বা ক্লাছ HSLCত পাৰ্চেণ্টেজৰ ওপৰত আপোনালোক কিছু মাৰ্ক থৈ দিয়া হ'ব। ইয়াৰ যদি 33% পৰা 44.9% থাকে তেনেহ'লে আপুনি 1 মাৰ্ক পাব। 45ৰ পৰা 49% 0.99 থাকিলে 2 মাৰ্ক পাব। 50ৰ পৰা 59.99 থাকিলে 3 মাৰ্ক পাব। 60ৰ পৰা 69.99 থাকিলে আপোনালোকে 4 মাৰ্ক পাব। আৰু 70% যদিহে আপোনাৰ আপদ থাকে তেনেহ'লে আপুনি পাব 5 মাৰ্কছ। গতিকে ইয়াৰ ফিজিকেল এফিচিয়েঞ্চি টেষ্টত থাকিব আপোনাৰ 15 মাৰ্কছ, মাল্টিপল চইজ অবজেক্টিভ টাইপ কুৱেশ্যনত থাকিব 75 মাৰ্কছ, এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ আৰু স্কিল টেষ্টৰ বাবে থাকিব 10 মাৰ্কছ। গতিকে ইয়াৰ যি তাৰপিছত আপোনালোকৰ যদিহে আপোনাৰ কিবা প্ৰব্লেম হয় তেনেহ'লে আপোনালোকে হেল্পলাইন নম্বৰ যি আছাম পুলিচৰ
আসাম পুলিচৰ ৱেবছাইটত দি আছে, তাৰ পৰা আপোনালোকে লাভ কৰিব পাৰিব। আৰু বাকীখিনি যি আছে আপোনালোকে ইয়াৰ পৰা যি মই এডভাৰ্টাইজমেণ্টৰ লিংক যি ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপুনি এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি লৈ ইয়াক পঢ়ি ল'ব পাৰিব। আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি দিয়া নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি মোক জনাই দিব, আৰু যদি কিবা আপোনাক সুধিব লগা থাকে তেনেহ'লে কমেণ্ট বক্সত আপোনালোকে কমেণ্ট কৰিব পাৰে। আৰু নতুন নতুন ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিবলৈ নাপাহৰিব। ধন্যবাদ।